নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা আজি মই প্ৰীতি আপোনালোকৰ বাবে লৈ আহিছোঁ গাজৰৰ হালোৱা। ঠাণ্ডা দিনত গাজৰৰ হালোৱা সকলোৱে বনায়েই, আৰু মই এই হালোৱাটো অলপ বেলেগ ধৰণে বনালোঁ। কেনেকৈনো বেলেগ ধৰণে বনালোঁ মই হালোৱাটো, তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। গাজৰৰ হালোৱা বনাবৰ কাৰণে মই আধা কেজি গাজৰ লৈ লৈছোঁ। গাজৰখিনি ধুই পেলাই ভালদৰে কাদ্দুকছ কৰি লৈছোঁ। এইটো মই মিঠা গাজৰ লৈছোঁ, আপোনালোকেও মিঠা গাজৰটোৱে ল'ব। এটা ৰঙা গাজৰ আহে, যোনটো ৰঙা গাজৰ হয় সেইটো গাজৰ ইউজ কৰিব। মোৰটো বাৰু ৰঙা নাছিলে, কিন্তু তথাপিতো এইটো মোৰ মিঠা গাজৰেই আছিলে। গাজৰখিনি মই কাদ্দুকছ কৰি ল'লোঁ। কৰি লোৱাৰ পিছত মই এটা কেৰাহীত 2 চামুচ ঘি গৰম কৰি লৈছোঁ। ঘিটো অকণমান মেল্ট হোৱাৰ পিছত মই গাজৰখিনি এড কৰি দিছোঁ। তাত এড কৰি পেলাই ঘিত ভালদৰে গাজৰখিনি মই মিলাই ল'ম। এতিয়া ল' টু মিডিয়াম ফ্লেমত মই গাজৰখিনি এনেদৰে 2 মিনিটৰ কাৰণে ঢাকি পেলাই সিজিবলৈ দিম। 2 মিনিটৰ পিছত আমি আকৌ এইখিনি উঠাই পেলাই চাম, ঢাকনখন উঠাই পেলাই চাম, চাই পেলাই অকণমান লৰাই দিম। গাজৰৰ হালোৱা এনেদৰে এবাৰ বনাই চাবচোন। মই যেনেকৈ বনাইছোঁ এই ৰেচিপিটো বহুতেই ধুনীয়া হয়। আৰু এয়া চাওক 2 মিনিট হৈ গ'ল। 2 মিনিটত মই গাজৰখিনি লৰাই দিলোঁ। এতিয়া মই ইয়াত যোনখিনি গাখীৰৰ সৰ থাকে নহয়, সৰৰ সৈতে মই 1 কাপ কফি কাপেৰে, ডাঙৰ এটা কাপেৰে 1 কাপ গাখীৰ এড কৰি দিছোঁ। ইয়াত গাখীৰৰ সৰো দি দিছোঁ মই। গাখীৰৰ সৰখিনি থাকিলে আপোনালোকে জৰুৰ এড কৰি দিব। গাখীৰখিনি এড কৰি পেলাই এনেকৈ 1 মিনিটমানৰ কাৰণে লৰাই থাকিব। 1 মিনিটমানৰ পিছত এতিয়া আমি এইখিনি ঢাকি থ'ম। ঢাকি পেলাই 3 মিনিট বুলি নহয় আৰু 3-4 মিনিটৰ কাৰণে এইখিনি ঢাকি পেলাই হাই ফ্লেমত সিজিবলৈ দিম আমি। আৰু 3-4 মিনিটৰ পিছত ঢাকনখন উদঙাই চাম, এনেদৰে আহিছে। যেতিয়া গাখীৰখিনি ওপৰলৈ আহি যাব তেতিয়া আপুনি ঢাকনখন আঁতৰাই পেলাই এবাৰ আকৌ লৰাই দিব, আকৌ তললৈ বহি যাব। এয়া চাওক, এনেকুৱা কৰিলে গাজৰৰ কালাৰটো অকণমান সলনিও হৈ গৈছে, দেখিছেই। আৰু আনফালে গাজৰৰ হালোৱাটো বনাবৰ কাৰণে মই 1 লিটাৰ গাখীৰ এটা বাচনত গৰম কৰি লৈছোঁ। গাখীৰখিনি মই পূৰা সিজাই আছোঁ। প্ৰথমতে হাই ফ্লেমতে উতলিবলৈ দিছিলোঁ, তাৰপিছত মই ল' টু মিডিয়াম ফ্লেম কৰি পেলাই এইখিনি মই 2-3 মিনিটমানৰ কাৰণে, 2-3 মিনিট নহয়, 10-15 মিনিটমান লাগিছে মোক এইখিনি। এয়া চাওক, গাখীৰখিনি পূৰা ডাঠ হৈ গৈছে। যেতিয়া এনেকুৱা কৰি লৈছোঁ মই, এইটো আমি হালোৱাখিনিত ইউজ কৰিম, গাজৰৰ হালোৱাটোত। গাখীৰেদি যেনেকৈ আমি পেৰা বনাবৰ কাৰণে গাখীৰখিনি গোট খুৱাওঁ, তেনেকুৱা কৰি লৈছোঁ। কিন্তু একদম মই পূৰা ডাঠ কৰাগৈ নাই আৰু মাৱা বনাই লোৱাগৈ নাই। এইটো একদম চিম্পুল, মানে ৰাবৰি নিচিনা কৰি লৈছোঁ। এয়া দেখিছেই আপোনালোকে। আনফালে আমাৰ গাখীৰ দিয়া গাজৰখিনি সিজাও 4-5 মিনিট হৈ গ'ল। এইখিনি এয়া চাওক কেনেকুৱা হৈ গ'ল, মানে কমি গ'লগৈ ন পৰিমাণটো। আমি এবাৰ লৰাই দিম, এইখিনি ভালকৈ লৰাই ল'ম যাতে তলত লাগি নধৰে। এইখিনি এনেও 4-5 মিনিট যেতিয়া আপুনি ঢাকনিৰে বন্ধ কৰি ৰাখে, মাজে মাজে এইটো লৰাই থাকিব, নহ'লে তলত লাগি যাবও পাৰে। আৰু এই আধা কেজি গাজৰৰ কাৰণে মই ইয়াত 40 গ্ৰাম চেনি এড কৰিছোঁ। মোৰ গাজৰটো অলপ মিঠা আছিলে। যদি আপোনালোকৰ গাজৰটো মিঠা নহয় তেতিয়াহ'লে চেনিৰ পৰিমাণটো অকণ বেছিকৈ কৰিব। আৰু যদি আপোনালোকৰ মিঠাও বেছি পচন্দ হয় তেতিয়াহ'লেও মিঠা পৰিমাণটো, চেনিটো অকণ বেছিকৈ। চেনি এড কৰিও গাজৰখিনি এনেকৈ মিলাই দিব ভালকৈ। মিলাই লৈ পেলাই আকৌ 1-2 মিনিটমানৰ কাৰণে ঢাকি পেলাই থৈ দিব। দেখিব তাৰ কালাৰটো আকৌ চেঞ্জ হৈ গৈছে। যিমানে মানে গাজৰ হালোৱা সদায় বেছিকৈ সিজাব লাগে ন। আৰু এয়া চাওক, মই 2-3 মিনিটৰ পিছত ইয়াত ড্ৰাই ফ্ৰুটছ এড কৰিছোঁ। ড্ৰাই ফ্ৰুটছত মই অকল বাদাম দিছোঁ, আপুনি কাজু আৰু কিচমিচো দিব পাৰে। গাজৰ হালোৱাত সদায় কাজু, কিচমিচ আৰু বাদামেই হয়, তাৰ বাহিৰে বেলেগ ড্ৰাই ফ্ৰুটছ ইউজ নকৰিব। এইখিনি মই ড্ৰাই ফ্ৰুটছখিনি এড কৰি পেলাই মই অকণমান দেৰি মিলাই ল'ম। এয়া ড্ৰাই ফ্ৰুটছখিনি এড কৰিও 2-3 মিনিটমানৰ কাৰণে এনেকৈ একেৰাহে মানে লৰাই পেলাই আপুনি গাজৰখিনি, হালোৱাখিনি হিলাই থাকিব লাগিব। নহ'লে আমাৰ এইখিনি ড্ৰাই ফ্ৰুটছ এড কৰাৰ পিছত চেনিও এড কৰি দিলোঁ, এইখিনি জ্বলি যাব পাৰে। মোৰ দেখিছে অকণমান কিনাৰত মোৰ গাখীৰটো অকণমান লাগিয়ে ধৰিছে। মই মানে অকণমান সময়ৰ কাৰণে আঁতৰি আহিছিলোঁ। আপোনালোকে এইটো ভুল নকৰিব। আৰু আমাৰ হালোৱা ৰেডি হৈয়ে গৈছে অলম'ষ্ট। এতিয়া মই ইয়াত এড কৰিম যিখিনি মই ৰাবৰি বনাই থৈছিলোঁ নহয়, যোনখিনি গাখীৰেদি বনাই থৈছিলোঁ, 1 লিটাৰ গাখীৰ দি পেলাই গোটা কৰি। এয়া চাওক, পূৰা গাখীৰটো একদম সৰৰ নিচিনা হৈ গৈছে, টান হৈ গৈছে। এইখিনি মই এড কৰি দিম এতিয়া। গোটেইখিনি এড কৰি দিছোঁ। মই আধা কেজি গাখীৰৰ কাৰণে 40 গ্ৰাম চেনি লৈছিলোঁ আৰু 1 লিটাৰ গাখীৰ এনেকৈ পেলাই একদম টান কৰি লৈছিলোঁ, গোটা বনাই লৈছিলোঁ। একদম পূৰা পাৰফেক্টকৈ গোটা কৰা নাছিলোঁ আৰু পেৰা নিচিনাকৈ মই যোনটো মানে আধা ঘণ্টা সিজাওঁতে যেনেকুৱা হৈ গৈছিলে তেনেকুৱা কৰি লৈছিলোঁ। এতিয়া মই এইখিনি 1 মিনিটমানৰ কাৰণে আকৌ এনেকৈ হিলাই থাকিম। এয়া গাজৰ হালোৱা মোৰ ৰেডি হৈ গৈছে। এয়া চাওক, ইয়াৰ থিকনেছটো অকণমান ঠাণ্ডা হ'লে নিজে নিজে হৈ যায়। এতিয়া অকণমান ঢিলা লাগি আছে, কিন্তু আপোনালোকক যদি অকণ বেছি ঢিলা নিচিনা পায় তেতিয়াহ'লে অকণমান সময় গেছত আৰু ৰাখি দিব। মোৰ হৈ গৈছে।
হালোৱাটো অলৰেডি হৈ যোৱাৰ পিছত মই ইয়াত 2 চামুচ ঘি এড কৰি দিছোঁ। ঘিটো আপোনালোকে স্কিপো কৰিব পাৰে। মই ঘিটো দিলে মানে অকণ খাবলৈ বেছি ভাল লাগে ন গাজৰৰ হালোৱাত, সেইটো কাৰণে মই দি দিছোঁ। দি পেলাই মই এইটো এনেকৈ অকণমান মিলাই দিম, জাষ্ট হালকাচা মিলাই দিম। মিলাই পেলাই মই এইটো ঢাকি পেলাই থৈ দিম। মই গেছ অন কৰা নাই, গেছ মোৰ অফ হৈ গ'ল। মই ঢাকি পেলাই থৈ দিম, খালি ঘিৰ যাতে যোনটো স্মেল হয় সেই স্মেলটো নাহক। আৰু মই ক'বলৈ পাহৰি গৈছিলোঁ, মোৰ ক্লিপটো ডিলিট হৈ গৈছিলে কিবা কাৰণত। মই ইয়াত ইলাইচি পাউডাৰ আধা চামুচো ইউজ কৰি দিছিলোঁ ফ্লেভাৰৰ কাৰণে। আপোনালোকে জৰুৰ এড কৰিব। আৰু মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত জনাবচোন কেনেকুৱা হৈছে। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এয়া চাওক, ঠাণ্ডা হোৱাৰ পিছত এইটো কিমান টাইট হৈ গৈছে। এইটো মই এতিয়া এটা বাচনত উলিয়াই লৈছোঁ। উলিয়াই লৈ মই এইটো এতিয়া ছাৰ্ভ কৰিম। এয়া চাওক, দেখিবলৈ কিমান ধুনীয়া লাগিছে। এই ৰেচিপিটো দেখিবলৈ যিমান ধুনীয়া হয়, খাবলৈও সিমানেই ধুনীয়া হয়। মোৰ ঘৰত আলহী আহিছিলে কাৰণে মই বনাইছিলোঁ, মানে তেওঁলোকে খাই বহুতেই বেছি ভাল পাইছে। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন, বহুত বেছি ভাল পাব। হালোৱাটো বনাওঁতে এটা কথা ধ্যান ৰাখিব, যদি গাজৰটো আপোনাৰ পূৰা ৰঙা হয় তেতিয়াহ'লে চেনিৰ পৰিমাণটো কমাই ল'ব। সেইটো গাজৰত মানে অলপ চেনি থাকেই। আৰু যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে মোক চেনেলটো ছাবস্ক্ৰাইবটো কৰিবই, আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব। এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিব।